Christy, যদি কিবোর্ডত স্ক্রিনশট বটন নাথাকে তেতিয়া আমি স্ক্রিনশট লব পাৰো না পাৰো কেনেকে স্ক্রিনশটৰ বটন থাকিলে আমি এটা সুন্দৰ উপায়েৰে স্ক্রিনশট ল'ব পাৰিম দেখুৱা প্ৰথমতে আমি স্টাৰ্টত গৈ স্টাৰ্টত ক্লিক কৰিম তাত পাম উইন্ডো এক্সেসৰিজ উইন্ডো এক্সেসৰিজত ক্লিক কৰি দিম উইন্ডো এক্সেসৰিজত ক্লিক কৰি তাত পাম স্নিপিং টুল স্নিপিং টুলত ক্লিক কৰাৰ লগে লগে স্নিপিং টুলৰ টুলবাৰখন খোল খাই যাব তাত আমি নিউত ক্লিক কৰি দিম নিউত ক্লিক কৰি এতিয়া আমাক জোৰ পৰা জলৈলৈকে স্ক্ৰিনশ্বটটো লাগে আমি মাউসৰ লেফ্ট ক্লিকৰ সহায়ত সেই এৰিয়াটো ড্ৰেগ কৰি দিম এতিয়া আমাৰ সন্মুখত এনেকুৱাখন উইন্ডো দেখা দিব আমি ফাইলত গৈ সেভ এজ বটনটো ক্লিক কৰিম এতিয়া ফটোখনৰ এটা নাম দি সেভ কৰি দিম সেভ হোৱাৰ পাছত ফটোখন দেখাইছো